এই মুহূৰ্তত আৰৰ নিউজৰ সমূহ দৰ্শকক দিবলৈছো এটা ব্ৰেকিং নিউজ। এতিয়াৰে পৰা ছাত্ৰ ছাত্ৰী নহয় শিক্ষকৰ বাবেও থাকিব ড্ৰেছ কোড। বিদ্যালয়ৰ শিক্ষকৰ বাবে নিৰ্ধাৰণ কৰা হৈছে বিশেষ ড্ৰেছ কোড। মহিলা শিক্ষয়িত্ৰীৰ বাবে নিষিদ্ধ জিন্স, টি চাৰ্ট, লেগিংছ, জকমকীয়া পোছাক আৰু পাৰ্টি ড্ৰেছ। আনহাতে পুৰুষ শিক্ষকৰ বাবে নিষিদ্ধ জিন্স, টি চাৰ্ট, কেজুৱেলছ, জকমকীয়া পোছাক আৰু পাৰ্টি ড্ৰেছ। শালীনতা ৰক্ষা কৰি শিক্ষক শিক্ষয়িত্ৰীয়ে পিন্ধিব লাগিব পৰিষ্কাৰ পৰিচ্ছন্ন পোছাক। আনহাতে শিক্ষক শিক্ষয়িত্ৰীয়ে ড্ৰেছ কোড নামানিলে লোৱা হ'ব বিহিত ব্যৱস্থা। পুনৰ জনাইছো, এতিয়াৰ পৰা অকল ছাত্ৰ ছাত্ৰীয়ে নহয় শিক্ষকৰ বাবেও থাকিব ড্ৰেছ কোড। বিদ্যালয়ৰ শিক্ষকৰ বাবে নিৰ্ধাৰণ কৰা হৈছে বিশেষ ড্ৰেছ কোড। মহিলা শিক্ষয়িত্ৰীৰ বাবে নিষিদ্ধ জিন্স, টি চাৰ্ট, লেগিংছ, জকমকীয়া পোছাক আৰু পাৰ্টি ড্ৰেছ। আনহাতে পুৰুষ শিক্ষকৰ বাবে নিষিদ্ধ জিন্স, টি চাৰ্ট, কেজুৱেল, জকমকীয়া পোছাক আৰু পাৰ্টি ড্ৰেছ। শালীনতা ৰক্ষা কৰি শিক্ষক শিক্ষয়িত্ৰীয়ে পিন্ধিব লাগিব পৰিষ্কাৰ পৰিচ্ছন্ন পোছাক। আনহাতে শিক্ষক শিক্ষয়িত্ৰীয়ে ড্ৰেছ কোড নামানিলে লোৱা হ'ব বিহিত ব্যৱস্থা।